কিবা বনাইছোঁ এটা হেল্ডি আৰু মুখত পমি যোৱা এটা ৰেচিপি আৰু ইমানে টেষ্টি হয় লগতে বহুত হেল্ডি হয় আৰু তাকো মই বনাইছোঁ জহা চাউলৰে আৰু দেখিছে নহয় কিমানে ধুনীয়া হৈছে এইটো বনাই পেলাই ফ্ৰিজত থৈ পেলাই খাব পাৰে যিহেতু গৰম দিন হয় খুবেই ভাল লাগে খাবলৈ আৰু এতিয়া আহকচোন আমি কেনেকা বনাইছোঁ প্ৰথমতে মই গাখীৰৰ ৰাবড়িটো বনাই ল'ম তাৰপিছত এতিয়া মই ইয়াত অলপ পানী দিছোঁ যাতে গাখীৰখিনি মানে লাগি নাযায় আৰু গাখীৰ দি পেলাই মই 2 চামুচ মিল্ক পাউডাৰ দিছোঁ যাতে অলপ সোনকালে ঠিক হৈ যায়গে আৰু এতিয়া মই গেছটো জ্বলোৱা নাই এতিয়া মই প্ৰথমতে ভালকৈ গাখীৰখিনি গুলি লৈছোঁ তাৰপিছত গেছটো জ্বলাই পেলাই এতিয়া পাতি দিছোঁ আৰু এতিয়া মই 2টা ইলাচি দিছোঁ আপোনালোকে যদি কেশৰ থাকে দিব পাৰে বা কোনো ফুড কালাৰ যদি থাকে দিব পাৰে যদি ইচ্ছা হয় আৰু চেনি দি পেলাই আৰু মই আলমণ্ড কেইটামান কাটি পেলাই ইয়াত দি দিছোঁ এতিয়া মই অলপ ঠিক হোৱালৈকে এইখিনি খুব দেখিছে অলপ কমি গৈছেগে আৰু এইখিনি অলপ ঠিক হৈছে আৰু ঠাণ্ডা হোৱাৰ পিছত যিহেতু মিল্ক পাউডাৰ আছে ঠাণ্ডা হোৱাৰ পিছত আৰু ঠিক হৈ যাব এইখিনি আৰু এতিয়া এইখিনি মই লৈছোঁ জহা চাউলখিনি 1 ঘণ্টাৰ কাৰণে তিয়াই থৈ দিছিলোঁ আৰু এইখিনি পুৰা ভালকৈ ফুলি গ'লগে এতিয়া 3/4 কাপ মই জহা চাউল লৈছোঁ মই লৈছোঁ কাজু বাদাম কেইটামান আৰু মই মিল্ক পাউডাৰ এচামুচ লৈছোঁ মই চুজি মই এই কাৰণে দিছোঁ যাতে বহুত দেৰিলৈকে কোমল হৈ থাকে অলপ চেনি দিছোঁ আৰু অলপ পানী দি পেলাই এইখিনি পুৰা ফাইন মই পিচি ল'ম আৰু এইখিনি পুৰা ফাইন পিচি ল'লোঁ আৰু এতিয়া এইখিনি বাটি এটাত মই ট্ৰান্সফাৰ কৰি দিছোঁ আৰু যিহেতু মই এচামুচ চুজি ব্যৱহাৰ কৰিছিলোঁ সেইকাৰণে 20 মিনিটমান মই অলপ ৰেষ্ট দিম যাতে চুজিখিনি ফুলি যায়গে আৰু চাওকচোন 20 মিনিট ৰাখিলোঁ অলপ ঠিকো হৈ গৈছেগে কাৰণ চুজিয়ে পানীখিনি এবজৰ্ব কৰিছে আৰু এতিয়া এইখিনি মই ভালকৈ অলপ লৰাই ল'ম তাৰপিছত মই ইয়াত দিছোঁ ইনো মই আধা চামুচতকৈ কম দিছোঁ আৰু যদি ইনো নাথাকে তেতিয়াহ'লে বেকিং ছ'ডা দিব পাৰে 1/4 চামুচতকৈ অলপ কম বেকিং ছ'ডা ব্যৱহাৰ কৰিব আৰু এতিয়া এইখিনি অলপ ভালকৈ লৰাম তাৰপিছত দেখিছে নহয় এইখিনি খুব ধুনীয়াকৈ ইনো দিয়াৰ পিছত ফুলি গৈছেগে আৰু এতিয়া আমি বেছি দেৰি নাৰাখোঁ তেল মই লগাই থৈ দিছিলোঁ আগতীয়াকৈ বাতিকেইটাত আৰু এতিয়া মই ইয়াত ট্ৰান্সফাৰ কৰিম কাৰণ এইখিনি কৰাৰ পিছত অলপ দেৰিও থ'ব নালাগে কাৰণ মই অলৰেডি পানীখিনি পাতি দিছোঁ পানীখিনি উতলি গৈছে য'ত মই ষ্টিম কৰিম পানীখিনি আগত পাতি ল'ব তাৰপিছতহে ইনোটো মিলাব আৰু এতিয়া তিনিওটাত মিলাই পেলাই এতিয়া মই ষ্টিমত বহাই দিম খুব সোনকালে হৈ যায় অকল 10 মিনিটতে এইখিনি খুব ধুনীয়াকৈ মানে হৈ যায়গে বেছি সময় দৰকাৰ নাই আৰু ইয়াত তেল ঘিউ একো ব্যৱহাৰ কৰা নাই আৰু 10 মিনিট পাছত পুৰা হৈ গ'লগে খুব ধুনীয়াকৈ আৰু এতিয়া মই এইখিনি এটাকৈ গোটেইখিনি নামাই ল'ম তাৰপিছত মই অলপ ঠাণ্ডা হ'বলৈ দিম কাৰণ গৰমে এৰুৱাব নোৱাৰি সেইকাৰণে অলপ ঠাণ্ডা হোৱাৰ পিছতহে মই এৰুৱাম এইখিনি ঠাণ্ডা হৈ গ'ল আৰু হাতেৰে মই ছাইডখিনি এই ধৰণে অলপ এৰুৱাই ল'ম তাৰপিছত চাব লগে লগে খুব ধুনীয়াকৈ এৰি যায়গে এইখিনি এৰি গ'লগে আৰু ইমানে ছফ্ট হৈছে খুব ধুনীয়া হৈছে আৰু এতিয়া এইখিনি এই বাতিটোতে মই ধুই পেলাই আৰু এখন দি মই এটা খুব ধুনীয়াকৈ এই ধৰণে হল কৰি দিম কাৰণ যিহেতু চাউলৰ হয় হল কৰিবই লাগিব তেতিয়াহে গাখীৰখিনি খুব ধুনীয়াকৈ সোমাব গোটেইখিনি মই হল কৰি ল'লোঁ পুৰা তাৰপিছত এতিয়া মই যিখিনি ৰাবৰি আছিলে এইখিনি আৰু ঠিক হৈ গ'ল আৰু অলপ মই গৰম কৰি লৈছোঁ আৰু অলপ ঠাণ্ডা আছে ইডলিকেইটা অলপ ঠাণ্ডা আছে আৰু এতিয়া মই অলপ গৰম কৰি তাৰপিছত এতিয়া মই এইখিনি ইয়াত ঢালি দিম আৰু এইখিনি অলপ ঠিক হৈছে আৰু বেছিও ঠিক নকৰোঁ কাৰণ বেছি ঠিক কৰিলে আকৌ ভিতৰলৈ নোসোমাব আৰু এইখিনি পুৰা ৰচমলাইৰ নিচিনাই মানে হয় খুব ধুনীয়া হয় কাৰণ যিহেতু ৰচমলাই বনালে অলপ বেছি সময় লাগে এইটো খুব সোনকালে হৈ যায়গে আৰু এতিয়া এইখিনি দি পেলাই মই অলপ দেৰি থৈ দিম মানে যেতিয়ালৈকে এইখিনি গোটেইখিনি পানীখিনি চক কৰালৈকে মই গোটেইখিনি এই ধৰণে থৈ দিম আৰু অলপ পিছত চাব গোটেইখিনি খুব ধুনীয়াকৈ হৈ গৈছে আৰু চাওকচোন অলপখিনি গাখীৰ হৈ গৈছে আৰু হ'ব মই বেছি দেৰি ৰখা নাই আৰু কিমান ধুনীয়া হৈছে